আপুনি কেতিয়াবা লক্ষ্য কৰিছেনে আপোনাৰ ঘৰত যেটো পাকঘৰত সিলিন্ডাৰ লাগিছে সেই সিলিন্ডাৰটো আপোনালোকৰ ৰঙা কালাৰ কিয় হয় বাকি বগা কলা নীলা এনেকুৱা কালাৰ কিয় নিদিয়ে বা কোম্পানী সেই কালাৰটো ইউজ কিয় নকৰে আপোনালোকে যেতিয়া আপোনালোকে এজেন্সিত দেখক বা আপোনাৰ ঘৰতে দেখক বা বেলেগৰ ঘৰতে দেখক আপোনালোকে কি দেখে ৰঙা কালাৰটো দেখে আসলতে এই কোম্পানী আপোনালোকৰ এই সিলিন্ডাৰটোত এলপিজি সিলিন্ডাৰটোত ৰঙা কালাৰ কিয় ইউজ কৰে আপোনালোকৰ হয়তো জানিবলৈ বহুত মন গৈছে আজি মই এই ভিডিঅ'টোত আপোনালোকৰ ঘৰত থকা সিলিন্ডাৰটো ৰঙা কিয় হয় সকলোখিনি কথা এই ভিডিঅ'টোত বুজাবলৈ চেষ্টা কৰিম মই যেটো আপুনি চাই আছে মোৰ ইউটিউব চেনেল জিতু টেক ফৰ ইউ আহক তেনেহলে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰো আসলতে কথাটো হল এনেকুৱা আপোনালোকৰ ঘৰত যেটো এলপিজি সিলিন্ডাৰ আছে সেই সিলিন্ডাৰটোত থাকে এলপিজি গ্যাস আৰু আপোনালোকে জানে এলপিজি গ্যাসটো আপোনালোকৰ কিমান বিপদজনক যেতিয়া আপোনালোকে সিলিন্ডাৰ নতুন কানেকশন এটা লয় বা চুলাটোত আপোনালোকে যেতিয়া কানেকশন লগায় সিলিন্ডাৰটোৰ পৰা তেতিয়া আপোনালোকে দেখে যিডাল পাইপ থাকে আপোনালোকৰ সিলিন্ডাৰৰ পৰা চুলাটোলৈকে যোৱা সেইডাল পাইপ আপোনালোকৰ এটা হিচাপত আপোনালোকৰ কিমান মিটাৰ দীঘল থাকে আপোনালোকে কম লাগে মোক এনেকুৱা কম কৰি আপোনালোকে হিচাপ কম কৰি লগাব নোৱাৰে বা কোনো মানুহে তেনেকৈ নলগায় এটা কাৰণতে নলগায় সেই সিলিন্ডাৰটো আপোনালোকৰ বিপদজনক আপোনালোকে হয়তো হেতু কথা জানে আসলতে এই সেফটিৰ কাৰণে ধ্যান ৰাখি আপোনালোকৰ সেফটিৰ ধ্যান ৰাখি এই সিলিন্ডাৰটোৰ কালাৰ ৰঙা কৰিছে আপোনালোকে জানে ৰঙা সিম্বলটো আপোনালোকৰ বিপদজনক আপোনালোকে য'তেই নাযাওক ভাৰতৰ আপোনালোকে যিকোনো জায়গাতে নাযাওক এই সিলিন্ডাৰটোৰ কালাৰ আপোনালোকে ৰঙাই দেখিব ৰঙাতকৈ আৰু বেলেগ কালাৰ আপোনালোকে কেতিয়াও দেখা নাপায় হয়তো এতিয়া আপোনালোকে গম পালে সিলিন্ডাৰটোত ৰঙা কালাৰ কিয় থাকে যদি আপোনালোকে কিবা বুজি পোৱা নাই তেতিয়াহলে মোক কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক বাটনত এটা লাইক কৰি দিব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেতিয়াহলে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম